বন্ধু, ভেলেকার বাবু এতিয়ালৈকে আহি পোৱা নাই যে। কথাটো কি হৈছে মই ধৰিব পৰা নাই। টেনশ্যন নল'বি বে পাটনা, সিহঁতি সব আহি যাব। মোৰ লগত কথা পাতিছে নহয়, গধূলি সময়ত আহি পাম বুলি কৈ গৈছে। দুৰ্গা পূজা আহিলে মোৰ মনটো খুব ভাল লাগে, জানানে বন্ধু। 1 বছৰ ৰখিব লাগে, তাৰপিছতে মা দুৰ্গাই দৰ্শন দিয়ে। সেইটো কাৰণে মোৰ দুৰ্গা পূজা খুব ভাল লাগে। এইয়া ভেলেকাৰ বাবু আহি গ'ল। বাবে পাটনা, তামাম চাল দি আহিছ দেখোন বে। আমি আগৰ পৰা চালি আবি, তই কিছু বুজি পোৱা নাই বেদনা। আমি জানো এটা চালিয়া, তাৰ দুটা চশমাটো ভাল লাগিছে, কিমান লাগিছে বে? 1000 টকা লৈছে বে পাটনা। 1000 টকাত কেইটা শূন্য থাকে তই জাননে? 5 টকা নাপালে তই কান্দি থাক। ক'ত 2 নম্বৰী বস্তু উঠাই পিনে আনিছ? ফটা লেবেল মোৰ আগত নেদেখাবিচোন। 1000 টকাৰ কথা ক'ব আহিছ? 2 নম্বৰী কথা নক'বি বে পাটনা, খং উঠি যাব মোৰ। মই দামী বস্তু ল'বই, মই ব্ৰেণ্ডেড মানুহ, তই গম নাপাওঁ নেকি? 10 টকাত তই চালা ছেকেণ্ড হেণ্ড জাঙিয়া কিনা মানুহ, তই চালা মোক ব্ৰেণ্ডেড বস্তু কথা ক'ব আহিছ? কি কৈছ এই বন্ধু, ই কি ছেকেণ্ড হেণ্ড জাঙিয়া কিনে নেকি? তই কি নাজান নেকি? আৰু সেই ছেকেণ্ড হেণ্ড জাঙিয়া কিনোতে সি দোকানীৰ লগত কাজিয়া লাগে, আৰু অকণ কমাই দিয়ে যেন। সেইটো কাৰণে কেতিয়াবা কেতিয়াবা ফটা জাঙিয়াও পিন্ধি আহে জাননে। পূজাৰ দিনাখন মই মা দুৰ্গাৰ আশীৰ্বাদ লব যাওঁ, তোৰ সেই মালটো চাই মোৰ নিজকে অপবিত্ৰ কবলৈ একো দৰকাৰ পৰা নাই। বেলেগে 1000 টকা চশমা কিনিছ নহয়, বাছৰ ভাড়াটো তয়ে দি দিবি। অঁ বে, তেতিয়া আমি সঁচা অৰ্থত বুজি পাম তই যে 1000 টকীয়া চশমা পিন্ধিছ বুলি। হাবা হাবা দি দিম বল। এই বন্ধু, পূজা মণ্ডপত মানুহ নাই দেখোন বেছি। কৰোণাৰ কাৰণে বহুত সমস্যা হৈছে বন্ধু। এই মানুহবিলাক নোলোৱা আহিছে, ভাল লগা নাই কিবা। মানুহ বেছি থাকিলে ভাল লাগে আহি। মোৰ মনটো ভাল লগা নাই, মানুহ অকণ বেছি থাকিলে আহি ভাল লাগে ন আপোনাৰ? কথা আৰে বন্ধু, এটা কাম কৰোঁ, আশীৰ্বাদটো ভালকে লৈ লওঁ, তাৰপিছত জেলেপি খাওঁ, জেলেপি খাই পিনে আৰু ঘৰে ঘৰে যাওঁ, কি কোৱা? সেনেকুৱাই কৰিব লাগিব আৰু, উপায়তো নাই ন। অঁ বে বন্ধু, ঠিকে কথা কৈছ, জেলেপি তিলেপি খাই পিনে যাওঁ আৰু। কিন্তু শ্লোকটো শুনি খুব ভাল লাগিলে দেই, মনটো বিৰাট ভাল লাগি গ'ল। ঐ, ঘি জেলেপি খাম বে পাটনা, ঘি জেলেপি খাই খুব ভাল লাগে জাননে, একদম বহুত টেষ্টি, একদম বিৰাট মজা লাগি যায় খাই জাননে। নাম নাম খালি লোভ নলগাবি আপোনাৰ, মোৰ বহুত লোভ লাগি যায় ঘি জেলেপি কথা ক'লে। অঁ বে পাটনা, মোৰতো এতিয়া লোভৰ পানী পৰি পিনি ইয়াত নৈ বৈ যাব বে আপোনাৰ, বুজি পোৱা নাই তহঁতি, বল বে, সোনকালে গৈ পিনে জেলেপি তেলেপি খাই যাওঁ। অঁ বৈ পাটনা যাওঁ, বছৰটো যেন ভালকে পাৰ হয় আৰু, সেইটোৱে কামনা কৰিছো আৰু দুৰ্গা মাৰ পৰা।